গুড ইভিনিং ছাৰ। ছাৰ মই যিটো জানিব বিচাৰোঁ প্ৰথমতে, আপুনি পৰেশ বৰুৱাৰ সৰু ভাইটি হয়, আপোনাৰ নামটো শ্ৰী বিকুল বৰুৱা। বিকুল বৰুৱা হয় ছাৰ, মই যোনটো কথা আপোনাৰ পৰা সুধিব বিচাৰিছোঁ সেইটো হৈছে যে উলফা স্বাধীন পৰেশ বৰুৱাই তেওঁলোকে স্বাধীন অসম বিচাৰি আহিছে, এতিয়া লোকসভা নিৰ্বাচনটো আহি আছে, আপুনি কি ভাবে, আপুনি গণতন্ত্ৰ বিশ্বাসী, আপুনি ভোট দিবনে? ভোট দিয়াটো মই হ'লোঁ গভৰ্ণমেণ্ট এমপ্লয়, গভৰ্ণমেণ্ট মানুহ, আসাম গভৰ্ণমেণ্ট, গতিকে আমি ভোট দিয়াটো দিবই লাগিব। তাত ভোটটো মানে সৰ্বসাধাৰণ ৰাইজে দিছে, অসমবাসীয়ে ওলাইছে ভোট দিবলৈ, গতিকে মই অকলে বয়কট কৰি বা কিবা কৰি নিদিয়া থকাটো সেইটো এটা নহয়, গতিকে মই গভৰ্ণমেণ্টৰ মানুহ, মই ভোট দান কৰিবলৈ বিচাৰিম। ছাৰ আৰু এটা কথা, যে বৰ্তমান চৰকাৰৰ উন্নয়নমূলক যোনটো কাম হৈছে বা যি পাৰফৰ্মেঞ্চ, তাত আপুনি কি ভাবে যে এইটো চৰকাৰে কণ্টিনিউ কৰাটো ভাল নে আপুনি চেঞ্জ বিচাৰে? এটা কথা হ'ল, আমি বিচাৰোঁ ডেভেলপমেণ্ট হৈছে কৈছে, কিন্তু হৈছে ৰাস্তা পদূলি কিছুমান ডেভেলপ হৈ আছে, যি হিচাপে নিবনুৱা দূৰীকৰণটো ডেভেলপমেণ্ট হোৱা নাই। এক নম্বৰ সমস্যা নিবনুৱা, নিবনুৱা সমস্যাটো ডাঙৰ সমস্যা, গতিকে এই ক্ষেত্ৰত নিবনুৱা সমস্যা যেতিয়ালৈকে থাকে তেতিয়ালৈকে ডেভেলপমেণ্ট হৈছে বুলি মই নাভাবোঁ। এইবিলাক ৰাজনীতি যিকোনো দল, কংগ্ৰেছেই হওক বিজেপি হওক, ৰাষ্ট্ৰীয়কৃত দল, সিহঁতি সদায় অসমক ঠগি থাকে, অসমৰ মানুহক সিহঁতি ভোট লৈ সদায় প্ৰতাৰণা কৰি থাকে, সদায় আমি দি থাকোঁ ভোট, গতিকে সকলোৱে এটা আশ্বাস দিয়ে, লাষ্টত দেখোঁ আশ্বাসটো নিশ্বাস হৈ থাকে, একেবাৰে নিথৰুৱা হয়। আচ্ছা, মোৰ নেক্সট কুৱেশ্যন হ'ল কি, যোনবিলাক ডেকা ল'ৰাই আজি হাতত অস্ত্ৰ তুলি লৈছে, তাহাঁতে কৈছে দিল্লী আমাৰ লগত ষ্টেপ মাডাৰলি বিহেভিয়াৰ কৰে, তাহাঁতক আপুনি কিবা বাৰ্তা দিব নেকি, কিবা মেছেজ দিব নেকি? এটা কথা হ'ল, সিহঁতক মেছেজ মই কি দিম, সিহঁতি এডুকেটেড ল'ৰা, যিবিলাক ল'ৰা এতিয়া গৈছে আলফালে, সেইবিলাক চব সিহঁতি কিবা এটা জানিছে বুজিছে, মোতকৈ বেছি অভিজ্ঞতা আছে, সিহঁতি অসমৰ হৈ কিবা এটা অনুভৱ কৰিছে, অসমখন আজি কি পথেৰে গৈ আছে, কেনেকুৱা হৈছে আজি, আজি ৰাজনীতিক দলবিলাকে কি কেনেকুৱা বিচলিত কৰি গৈছে অসমক, সেই গতিকে সিহঁতি নিজেই জানিছে, মোতকৈ অলপ এডুকেটেড ল'ৰা যিসকল গৈছে, কিছুমান শুনিছোঁ আমি ইঞ্জিনিয়াৰ গৈছে, কোনোবা গৈছে বহুত এডুকেটেড, সিহঁত কিবা এটা চিন্তা চৰ্চা কৰি গৈছে, কিবা এটা সিহঁতৰ সমস্যা আছে অসমৰ বুজি পাইছে, সেইকাৰণে সিহঁতি আলফাত যোগদান কৰিছে। আপুনি পৰেশ বৰুৱা ডাঙৰীয়ালৈ কিবা বাৰ্তা দিবনে? হয়, মই প্ৰথমতে তেখেতলোকলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ, আৰু সকলোৱে যেন ভালে কুশলে থাকে বছৰটো, সেইটো মই কামনা কৰোঁ, আৰু যি উদ্দেশ্যে সিহঁতি গৈছে আগত ৰাখি, সেইটো মানে চৰকাৰৰ লগত কি ধৰণে আলোচনা কৰি উদ্দেশ্য সফল হ'ব লাগে, যিকোনো হ'ল সংগ্ৰাম আলোচনাৰ মাজেৰে সমাধান হ'ব, দুই পক্ষৰ মাজত বুজাবুজি হ'লে আলোচনাৰ সফল হ'ব।